হয় সকলকে নমস্কার। আজি আমি যুবজোঁটৰ তৰফৰ ফালৰ পৰা এখনি সংবাদমেল আয়োজন কৰিছোঁ। এইটো কাৰণে কৈছোঁ, আপোনালোকে জানে যে যোৱা 3 তাৰিখে গোলাঘাট ডেৰগাঁও বালিজানত বহুত এটা দুখ লগা ঘটনা ঘটি গ'ল। গতিকে আমি পোনপ্ৰথমতে আমি যুবজোঁটৰ তৰফৰ ফালৰ পৰা গভীৰ সমবেদনা জ্ঞাপন কৰিছোঁ পৰিয়ালবৰ্গলৈ। এইটো এটা এক্সিডেণ্ট নহয়, এইটো এটা ক'বলৈ গ'লে এইখন চৰকাৰ আৰু সেই যি কনষ্ট্ৰাকশ্যন কোম্পানী, আমি জানিবলৈ পাইছোঁ যে ৰাজেন্দ্ৰ ইনফ্ৰাষ্ট্ৰাকচাৰ আৰু গণপতি কনষ্ট্ৰাকশ্যন আৰু NHIDCL সম্পূৰ্ণভাৱে জগৰীয়া, কাৰণ তেওঁলোকৰ গাফিলতিৰ কাৰণে আজি সেই 11 জনকে মানুহ মৃত্যুমুখলৈ গ'ল আৰু এতিয়াও মৃত্যুৰ লগত যুঁজি আছে বহুতে। আমি এইটোৱে আমাৰ দাবী হৈছে যে যিসকল তাত মৃত্যু হ'ল তেওঁলোকৰ পৰিয়ালবৰ্গলে 1 কোটি টকাকে অসম চৰকাৰে হওক ভাৰত চৰকাৰে হওক দিয়ক, আৰু আহতসকললৈ প্ৰায় 50 লাখ টকাকে তেওঁলোকে প্ৰদান কৰক, আমাৰ 1 নম্বৰ দাবী। আৰু এই যে কনষ্ট্ৰাকশ্যন যি আছে ৰাজেন্দ্ৰ আৰু গণপতি কনষ্ট্ৰাকশ্যন আৰু NHIDCL, এইসকল সম্পূৰ্ণভাৱে তাত জড়িত হৈ আছে। এইটো এটা মাৰ্ডাৰ বুলি ক'ব লাগিব, আমি এইটো এক্সিডেণ্ট আখ্যা নিদিওঁ, কাৰণ কেলে চৰকাৰৰ সোপা ঢিলা নীতিৰ কাৰণে আজি সেইখিনি মানুহ আজি মৃত্যুমুখত পৰিলে। গতিকে বাঘৰ দৰে জঁপিয়াই পৰা মুখ্যমন্ত্ৰী কওক, তেওঁলোকৰ যেতিয়া তেওঁলোকৰ নিজ নিজ ঘৰৰ তেনেকুৱা এটা পৰ্যায়লৈ যাব, তেওঁলোকে তেতিয়া গম পাব যে কি আজি অনুতপ্ত কৰিবলগীয়া হৈছে। আজি আজি ময়ে হওক বা তেওঁ সেই গাঁওখনৰ ৰাইজেই হওক বা সেই পৰিয়ালবৰ্গই হওক, আজি গোটেই অসমবাসী ৰাইজ কান্দিছে, কিন্তু তেওঁলোকে আমাৰ অসম চৰকাৰে কি কৰিলে, 2 লাখ টকা এটা দিছোঁ বুলি কৈ টুইট এটা কৰি পেলাই প্ৰধানমন্ত্ৰীয়ে তাতে সীমিত হৈ গ'ল। যিখন গাড়ীৰ লগত খুন্দা মাৰিলে, আজি বাছখনৰ ফিটনেছ নাই, ইঞ্চুৰেঞ্চ নাই, আমি দেখি আছোঁ সংবাদ মাধ্যমৰ যোগেদি আমি দেখি আছোঁ, কিন্তু যিখন কয়লা গাড়ী মাৰিলে সেইখিনি সেইখন গাড়ীক কিয় তেওঁলোকে লুকুৱাই থৈছে, এতিয়াও কিয় এনকোৱাৰীত অনা নাই? আৰে সৰ্বসাধাৰণ মানুহ যোনে ইনষ্টলমেণ্টত গাড়ী এখন লৈ চলাচল কৰি আছে, তেওঁলোকে মদ খাইছে নি, কিমান পৰিমাণে খাইছে, প্ৰশাসন বা আজি MVIসকলে হওক গৈ পেলাই তেওঁলোকে কি কয় আমাৰ পাইপ লগাই পেলাই মুখত জুকি পেলাই তেওঁলোকে ফাইন কাটি আছে 10,000, 15,000, 20,000। আজি সেই অভাৰলোড লৈ অহা যিখিনিৰ ওপৰত কিয় ব্যৱস্থা ল'ব নাই? কিয় কয়লা গাড়ীৰ ওচৰলৈ আজি প্ৰশাসন যাব নোৱাৰে, পুলিচ বিভাগ যাব নোৱাৰে? এতিয়া চাওক, আমি কৈয়ে গৈছোঁ যে আমি দাবী জনাইছোঁ যে মুখ্যমন্ত্ৰীক, আমি এতিয়া স্পষ্টভাৱে মুখ্যমন্ত্ৰী দাবী আমি দাবী জনাইছোঁ আৰু এখন অসম চৰকাৰক আমি দাবী জনাইছোঁ যে অতি শীঘ্ৰে এই কয়লাৰ নথি পত্ৰসমূহ ৰাজহুৱা কৰিব লাগে, আৰু এই কয়লা গাড়ীখনত যিসকল আমি ব্যক্তি জড়িত হৈ আছে, কোনে আনিছিলে চোৰাং কয়লা, অভাৰলোড কয়লা, গতিকে আজি আমি পেপাৰটো প্ৰকাশ অলৰেডি প্ৰকাশ পাইছে, গতিকে মোৰ হিচাপত প্ৰশাসনৰ বেছি দিগদাৰী নহ'ব উলিয়াবৰ কাৰণে, কাৰণ কেলৈ অলৰেডি পেপাৰত আজি গোটেইখিনি বস্তু দেখুৱাই দিছে। গতিকে এতিয়া আমাৰ মুখ্যমন্ত্ৰী এনেকৈ ডাঙৰীয়া যেনেকৈ বাঘৰ দৰে জঁপিয়াই পৰে, এতিয়া পুলিচ প্ৰশাসনখিনি বাঘৰ দৰে জঁপিয়াই পৰিলে তন্ন তন্নকৈ গোটেইখিনি ওলাই পৰিব, কাৰণ কেলৈ অকল সৰ্বসাধাৰণ মানুহৰ ওপৰত তেখেতলোকে মানুহ মাৰি থাকিলেতো নহ'ব। আজি টোল কৰৰ ওপৰতে হওক, টোল গেটৰ ওপৰতে হওক, আজি সৰ্বসাধাৰণ ৰাইজে এখন গাড়ী লৈ যাব নোৱাৰে, ফুক মাৰি পেলাই পটককৈ আপোনাৰ 10,000 টকা ফাইন, ছিট বেল্ট আপোনাৰ চলাই যাওঁতে লগাই গ'লেও কিনাটো যদি অকণমান নাথাকে, ফটো এটা মাৰি ফটককৈ 2,000 টকা পায়, তো সেইবিলাকত গুৰুত্ব প্ৰদান কৰি থকা কৰাৰ লগতে এই 4-lane যি সমস্যা ইয়াৰ ওপৰত গুৰুত্ব প্ৰদান কৰিবৰ বাবে আমি দাবী জনাইছোঁ। আৰু ইয়াত সঁচা কথা অৰ্থত ক'বলৈ গ'লে একদম এই এক্সিডেণ্টটো জড়িত হৈ আছে এই কনষ্ট্ৰাকশ্যন কোম্পানীসমূহ, যি দুটা কনষ্ট্ৰাকশ্যনৰ কথা আমি সংবাদ মাধ্যমৰ যোগেদি গম পাইছোঁ, এটা হৈছে ৰাজেন্দ্ৰ ইনফ্ৰাষ্ট্ৰাকচাৰ আৰু এটা গণপতি কনষ্ট্ৰাকশ্যন আৰু সমান্তৰালভাৱে NHIDCL, আৰু এই চোৰাং কয়লা যিবিলাক সৰবৰাহ কৰি আছে এই সকলো জড়িত, আৰু এইসকলৰ ওপৰত বিহিত ব্যৱস্থা ল'বৰ বাবে আমি বাঘৰ দৰে জঁপিয়াই পৰা মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি দাবী জনাইছোঁ। আপুনি ঔষধ বিচাৰি হাবাথুৰি খাইছে নেকি? যদি খাইছে তেন্তে এতিয়াৰে পৰা আৰু চিন্তাৰ কাৰণ নাই, কিয়নো আপুনি বিচৰা ধৰণৰ সকলো ঔষধ উপলব্ধ থাকিব নমন মেডিকচত। নমন মেডিকচত অধিক পৰিমাণৰ ঔষধ
ক্রয় করিলে আপুনি পাব 10% রেহাই। কিছু দিনৰ পাছত নমন মেডিকোসত উপলব্ধ হব সকলো বিভাগৰ অভিজ্ঞ চিকিৎসক। গতিকে দেরি কিয় কৰিছে? আমাৰ ঠিকনা গণেশগুৰি স্বৰ্গীয় খগেন মহন্ত পথ, দিছপুৰ পলিক্লিনিকৰ বিপৰীতে।